সুৰংগৰ চহৰ গাজা। সুৰংগৰ চহৰত পৰিণত হৈছে গাজা ষ্ট্ৰীপ, গাজা চহৰ। আৰু এই গোপন সুৰংগৰ সন্ধানতে দুমাহৰো অধিক সময় ধৰি গাজা ষ্ট্ৰীপত চলি আছে ইজৰাইলৰ আক্ৰমণ, ইজৰাইলৰ অভিযান। আৰু এনে অভিযানতে গাজা ষ্ট্ৰীপৰ পৰা ইজৰাইল ডিফেন্স ফৰ্চে, ইজৰাইলী সেনাই আৱিষ্কাৰ কৰিছে 15 শতাধিক সুৰংগ গহ্বৰ। হয়, সুৰংগৰ চহৰ হিচাপে পৰিগণিত হৈছে গাজা চিটি। গাজাত উদ্ধাৰ হৈছে প্ৰায় 1500 সুৰংগ গহ্বৰ। IDF-এ এই পৰ্যন্ত উদ্ধাৰ কৰিছে 1500 সুৰংগ গহ্বৰ আৰু মাটিৰ তলৰ পথ। আৰু মন কৰিবলগীয়া যে সমগ্ৰ গাজা ষ্ট্ৰীপত মকৰা জালৰ দৰে শিপাই আছে এই সুৰংগ গহ্বৰসমূহ। আৰু এই সুৰংগ গহ্বৰসমূহৰ আঁতি ক'ত, গুৰি ক'ত, সেই বিচাৰি হাবাথুৰি খাবলগীয়া হৈছিল ইজৰাইল ডিফেন্স ফৰ্চ, ইজৰাইলী সেনাই। পদাতিক বাহিনীয়েও চলাই গৈছিল ধাৰাবাহিক অভিযান। আৰু সেই সুৰংগসমূহৰ যি প্ৰৱেশ পথ আছে, সেই সুৰংগসমূহৰ প্ৰৱেশ পথসমূহ ৰাজহুৱা স্থানৰ সৈতে সংলগ্ন কৰি ৰাখিছিল হামাছে। বিশেষকৈ বিদ্যালয়, হাস্পতাল, মছজিদৰ তলেৰে আছে এই সুৰংগসমূহ। লগতে ৰাষ্ট্ৰসংঘৰ কাৰ্যালয়কে ধৰি অন্যান্য ৰাজহুৱা প্ৰতিষ্ঠানত আছে সুৰংগ। অধিক সংখ্যক সুৰংগই আছে এনে ৰাজহুৱা প্ৰতিষ্ঠানৰ তলেৰে। উল্লেখযোগ্য যে এই ৰাজহুৱা স্থানসমূহকে, বিদ্যালয়, হাস্পতাল, ৰাষ্ট্ৰসংঘৰ কাৰ্যালয়, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰি আহিছে হামাছে। হামাছে মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰা বুলি IDF-এ অভিযোগ উত্থাপন কৰি আহিছে। IDF-ৰ অভিযোগৰ ভিত্তিতে ৰাজহুৱা স্থানৰ এই সুৰংগসমূহত চলিছে অভিযান। আৰু এই সুৰংগসমূহ ধ্বংস কৰিবৰ বাবে IDF-এ গাজাত অব্যাহত ৰাখিছে সামৰিক অভিযান। যোৱা 1 ডিচেম্বৰত যুদ্ধবিৰতি অন্ত পৰাৰ পাছৰে পৰা ধাৰাবাহিক অদম্য আক্ৰমণ গাজা ষ্ট্ৰীপত চলাই আহিছে ইজৰাইলী সেনাই। IDF-ৰ অভিযানত উদ্ধাৰ হৈছে ইটোৰ পিছত সিটো সুৰংগ। তাৰ মাজতে 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা বৃহৎ সুৰংগও উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল, আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছিল, যি নেকি ইজৰাইল গাজা সীমান্তলৈকে বিস্তৃত হৈ আছিল সেই সুৰংগ পথ। অস্থায়ী ৰেলপথ নিৰ্মাণ কৰি যুদ্ধ সামগ্ৰী পৰিবহণ কৰা হৈছিল সেই সুৰংগৰ মাজেৰে সীমান্তলৈ। আৰু এই সুৰংগৰ জৰিয়তেই 7 অক্টোবৰত হামাছে সংঘটিত কৰিছিল ইজৰাইলৰ ভূখণ্ডত সেই বৰ্বৰ আক্ৰমণ। আৰু যাৰ পৰিণতিত ইজৰাইলৰ আক্ৰমণত গাজা ষ্ট্ৰীপত এই পৰ্যন্ত 19,667 লোকৰ প্ৰাণহানি হৈছে, প্ৰায় 51,000 লোক আঘাতপ্ৰাপ্ত হৈছে, প্ৰায় 16,000 লোক গৃহহাৰা হৈছে, খাদ্য সংকটে জুৰুলা কৰিছে, দুৰ্ভিক্ষৰ কবলত পৰিছে এতিয়া গাজা ষ্ট্ৰীপ। আৰু এই গাজা ষ্ট্ৰীপতে হামাছক নিশেষ কৰিবলৈ সুৰংগসমূহৰ ধ্বংসৰ অভিযান চলাই গৈছে IDF-এ।